স্বাগতম জনাইছো। আজি মই আছো দেখা পাইছে পরিবেশটো, মানে মই ঘৰত আহি গলো, ডাইৰেক্ট ঘৰৰ পৰা গাড়ীখন লৈ ডাইৰেক্ট এতিয়া ৰৌচেতৰ ঘৰত আহি ব্লগটো ষ্টাৰ্ট দিছো। মানে ৰৌচেতৰ ঘৰৰ ফ্ৰণ্টত আজি মানে লখিমপুৰ ডাইৰেক্ট আহি যাব লগা হৈ গ'ল। মেইন কাৰণটো হ'ল কি, ফাদাৰ গাড়ীখন যে ল'ম, গাড়ীখন ল'ম কাৰণে মানে ফাদাৰৰ এটা চাইন লাগিব, হয় নাই? য়েছ, সেই ফাদাৰৰ চাইনটো কাৰণে মানে ইয়াত আহি যাব লগা হৈ গ'ল। পুৱা ৰৌজনী আৰু জিলিজনী এডোখৰতে ৰখি পৰা, কি কৰি আছা কি কৰি আছা কোৱা আকৌ, তোমাক সুধিছো। অ, মই জিলি কৰি আছো। কি কৰি আছা? তোমালোকক আগবঢ়াবলৈ আহিছো, বাই বাই দিবলৈ। বাই বাই দিব আহিছে? এতিয়া মই ডিলাৰলৈ যাওঁ, ফাদাৰৰ লগতো অলপ চাৰ্জাৰ টাৰ্জাৰ দি দিয়া যোৱা পৰা। এতিয়া মই ডিলাৰত যাওঁ, ডিলাৰত গৈ মানে আজি যোনখন গাড়ী ল'ম আপোনালোকে গম পাই যাব, সেইখন গাড়ী মানে আজি জনাই দিয়াই হ'ব আপোনালোকক। ব'লক আজি গম পাই যাব কি গাড়ী ল'ম। কেইটা ডিলাৰ পাওঁগৈ অ' কৃষ্ণ, সেইখন গাড়ী যে এতিয়া ভাল লগা হৈছে কিবা এটা। বাই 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 বাই, আকৌ এটা নাই দেখা। এ তুমিয়ে কোৱা, মই যোনখন গাড়ী যে ল'বলৈ গৈ আছো সেইখন গাড়ী কেনেকুৱা বাৰু? মানে হেভি এখন, মানে কিমান ডাঙৰ? ডাঙৰটো আৰু মানে যিমানে কয় সিমানে চুটি আৰু, মানে যিমানে ডাঙৰ মানে। কি ক'লা বুজি নাপালো দেই। ব'লক তেতিয়াহ'লে ডিলাৰলৈ গৈ থাকো। অ' লখিমপুৰ ৰাস্তাবোৰ কিবা এটা ভাল লাগে অ' আয়া। পুৰা মজাকৈ ৰাস্তাত আহি মেলি আছোঁ পুৰা। আগতে সৰুতে যেতিয়া মানে এই ছোৱালী তোৱালী চাবলৈ মন চন যায় তেতিয়া মানে ডাইৰেক্ট আহি যাওঁ এইটো ৰাস্তাত। মানে এইফালে পাঁচখনমান কলেজ আছে গাইজ, পাঁচখনমান কলেজ আছে, গোটেই ল'ৰা ছোৱালী মজাকৈ ওলাই আহে পুৰা ছোৱালী চাব। গোটেই আমাৰ ডেকা ল'ৰাসকলক কৈছোঁ, তোমালোকৰ যেতিয়া ছোৱালী চাব মন যায় কোনোবা এটা ৰাস্তালৈ ওলাই আহা না, সেইটো কাৰণে মই আগতে আৰু এতিয়া ৰোজ অহা পৰা নহয় আৰু আগতে এইটো ৰাস্তালৈকে ওলাই আহোঁ। চাব পাৰিছা পুৰা কেনেকুৱা ছোৱালী ওলাই, মানে মই আগতে আৰু এতিয়া নহয় আৰু ৰোজক পোৱাৰ পিছত আৰু দেখিছা নাই পুৰা ছোৱালী। অ' হো লখিমপুৰ এন এল কলেজ পুৰা। এতিয়া ডিলাৰত আহি বহি আছো। এক্স ইউ ভি মানে আপোনালোকক এতিয়া ক'ব বিচাৰিছোঁ, এক্স ইউ ভি 700খন চবে কৈ আছে, ল কমেণ্টো বহুত বেছি, আপোনালোকে বেছিকৈ কৈ আছে, থাৰখনৰ কথাও কৈ আছে। তাকে চিন্তা কৰি আছোঁ এক্স ইউ ভি লওঁ নে থাৰখন লওঁ। আৰু এই বেলেগ কথাখিনি বাহিৰত পাতিম। এতিয়া ডিলাৰটো এনেকুৱা পুৰা দেখিবলৈ, ইয়াতে আহি পুৰা পাতি মেলি আছোঁ দাদাই পুৰা। দাদা এক্স ইউ ভিখন কেনেকুৱা হয়? ভাল হয় ন? ভিতৰত অট'মেটিক ছিষ্টেম আছে, তাকে সেইখনৰ কথাই মানে ভাবি আছোঁ। আৰু এক্স ইউ ভিখন কি বুলি কয়? 700 হয় না? অৰিজিনেলত মানে 700 হয়। পটককৈ ভিডিঅ'ৰ মাজত কথা এটা কৈ লওঁ, আজি আপোনালোকক এনেকুৱা ধুনীয়া গেমিং ব্ৰেণ্ড এটাৰ লগত চিনাকি কৰি দিব লৈছোঁ যোনটোৰ নাম হ'ল লটাছ 365। আৰু এইটো বহুত বিশ্বাসযোগ্য হয়। লটাছ 365টো বহুত পুৰণা গেমিং কোম্পানী হয় আৰু এইটো 2015 চনৰ পৰা ইণ্ডিয়াত আছে। আৰু ইয়াত আপোনালোকে ক্ৰিকেট, ফুটবল, টেনিছ বহুতৰে আপডেট পাই থাকিব। আৰু ইয়াত আপোনালোকে 1000+ লাইভ গেম খেলিব পাৰিব আৰু জিকিবও পাৰিব। আৰু এই প্লেটফৰ্মটো অফাৰ কৰিছে ফাষ্টেষ্ট উইড্ৰল প্ৰচেছ। আৰু ইয়াত আপোনালোকে বেষ্ট অফাৰো পাই যাব আৰু বেষ্ট প্ৰমোশনো পাই যাব। আৰু ইয়াৰ বেষ্ট থিংটো হৈছে ইয়াত 1-to-1 কাষ্টমাৰ ছাপোৰ্ট 24 ঘণ্টাই থাকে। তেতিয়াহ'লে কিয় ৰখি আছে? এতিয়া খেলকে আৰু এফএল মাল্টিপল বনাছ অফাৰ, লগতে এক্সাইটিং গিভ এৱে যেনে iPhone 13, ৰয়েল এনফিল্ড, চেমচং গেলেক্সি S22 আল্ট্ৰা আৰু বহুতো। ডাইৰেক্ট এতিয়া ডিলাৰৰ পৰা আহি ঘৰ পাই গ'লোহি, মানে ভায়েক চায়েকক পুৰা ঘৰত থৈ আহি ডাইৰেক্ট ঘৰে পাই গ'লহি আৰু। মায়ে পুৰা ভাত বাঢ়ি আছে, মা ডিলাৰলৈ গ'লো। আৰু এটা কথা গাইছ, মানে গুৱাহাটীত ডিলাৰটো বাকী বস্তুখিনি চাই থকা হৈছিলে, কিন্তু দেউতা চাইন কৰিবলৈ, দেউতাই অফিচ এই গুৱাহাটীলৈ যাব নোৱাৰে, গতিকে মানে সেই প্লেনিংটো কেঞ্চেল কৰি দিয়া হ'ল। ইয়াতে মানে ঘৰৰ ওচৰ ডিলাৰটোতে চাইন কৰিব পাৰিব, সেইটো কাৰণে মানে ইয়ালৈ অহা হৈ গ'ল। মানে এতিয়া পুৰা মায়ে পুৰা এইফালে ভাত চাত বাকী আছে। মাক কি গাড়ী ল'ম জানা নাই? প্ৰথমতে পচন্দ হৈছিলে, এতিয়া তোৰ লগতে আৰু গাড়ী চকু বুজাই দিওঁ। মোৰ প্ৰথমতে পচন্দ হৈছিলে থাৰখন, পুৰা ৰেড কালাৰ থাৰখন পুৰা পচন্দ। চবকে বুকিঙো কৰিলোঁ, চবকে ক'লোঁ এইখন কিনিম। চবেই ক'লে সেইখন তই ফেমিলি ঘৰৰ মানুহ বহাই নিব নোৱাৰা, 3টা ছিট পিছত ভালকৈ 2টাহে পাৰিবি বহিবলৈ, সেনেকৈহে ক'লে। গতিকে মানে এতিয়া গোটেই ঘৰৰ মানুহখিনি বহি যাব পৰা এখন গাড়ী চাই আছোঁ। মানে কি বেলেগ ফোন আহি আছে, ৰখাই দে হা। অঁ বেলেগ গাড়ী এখন চাই আছোঁ পুৰা। তই কোনখন গাড়ী ভাল পাৱ? মানে ভগৱানে কৰিলে আৰু এতিয়া 2 নম্বৰত হ'ব তোমাৰ ডাঙৰ গাড়ী এখন, মানে 7টা মানুহ বহিব পৰা। অঁ 7-8টা মানুহ বহিব পৰা।
কেনেকুৱা লাগিব সেইখন হে বুল বুল বুলি খাত আটা বহুৱা খন কেলে লৈ লৈছো তাক কচোন গৰুছো মই ৰোজ গলো তাৰ লগত এজনহে যাব পাৰিব থাৰ খনত হয় নহয় তই ঘৰত থাকি গলি দেউতা ঘৰত থাকি গল কুকুৰজনীটো আমাৰ ঘৰত থাকি গল কেনেকে যাবি কেনেকে যাবি কেনেকে যাবি কেনেকে যাবি ইমান ভাল লাগে নি সেইখন বহুত দিনৰ মূৰত এতিয়া ঘৰৰ খাদ্য খাব লৈছো মানে গাইজ পুৰা ঘৰৰ বহুত দিনৰ মূৰত ভালকে খাব লৈছো পুৰা ভাতকেইটা খাই মেলি লওঁ তাৰপা আকৌ ডিলাৰলে যাব লাগে মানে এতিয়া পুৰা মানে সেই বুকিংটো যে কেনচেল কৰিলোঁ সেইটো পে'মেণ্টো ল'ব মেলিব লগা আছে আৰু এইখনো বুকিং কৰি দিব লগা আছে কেতিয়া আহে কি কি আহে গোটেই কথাখিনি জনাই দিম আৰু কোনখন গাড়ী ল'ম আপোনালোকে গম পালেই আৰু সেইখন গাড়ীয়ে লোৱা হ'ব আৰু মানে পুৰা এতিয়া ভাতটো খাই মেলি ডাইৰেক্ট আকৌ ডিলাৰলৈ যাওঁ লোন গোন গোটেই কথাখিনি পাতি মেলি আহি খতম কৰি দিওঁ আৰু আজি গৰু চকু লগ পোৱা নাই তাক থাপৰ এটা মাৰিহে লগ পোৱা কৰিম ৰ'ব পুৰা এতিয়া ভাত চাত খাই মেলি হৈ গ'ল আমাৰ ডাইৰেক্ট চোলাই মেনক লগ পা ঐ চোলাই দা কওক বহুত দিনৰ মূৰত আজি আপোনাক সুস্থ অৱস্থাত দেখা পাইছো যে মদ চদ খোৱা নাই চোলাই চোলাই তোলাই এদি বিয়া পাতিবলৈ লৈছো অ চোলাই বাদ দি দিলা মানে এইটো এইটো মই গাড়ী ল'ম বুলি তুমি জানা নাই দীপালী বুলি কোৱা জনীটো মই বিয়া হল বুলি শুনিছিলো ঘূৰি আহিলে হোৱা নাই তেখেতে বিয়া হোৱা নাই দেখিছো মোৰ বয়স হয় একে আৰু অকমান তেখেত যেনিবা ডাঙৰ আপোনাতকৈও ডাঙৰ ডাঙৰ অকমান আইতা বিয়া পাতিব লৈছা আইতা আইতা গোটেই আৰু ইয়ে সব ক্যা দেখনা পড় ৰহা হে আচ্ছা হে মই আন্ধা হুঁ অঁ ঠিক আছে হলে হল বহাগ আগত দুটা ডিলাত খেলি মেলি এটা লাগি আছে তই গম পোৱা নাই নহয় ডিলাত মই যোনখন গাড়ী ল'ম সেইখন চাৰিমাল লাগিব বুলি কৈছে ডিলাত গৈ থাৰখন যে বুক কৰিছিলোঁ গাইছ মানে আপোনালোকক থাৰখন লৈ দেখাম বুলি ভাবিছিলোঁ কিন্তু থাৰখন টোটেলি গোটেই ঘৰৰ মানুহ চবেই পুৰা কেনচেল কৰি দিছে আনকি গৰু চোৱা কিনিম বুলি কোৱা দিনাখনে কেনচেল কৰিছিলি হয় নাই পুৰা এতিয়া ডাইৰেক্ট যাওঁ ডিলাত সেইখন গৈ বুকিং কৰোঁগৈ ডিলাৰ খেলখিনি চাওঁগৈ কি নহয় মই নিজেও গম নাপাওঁ মানে বলক মোৰ গাঁৱৰ ৰাস্তা ইয়াতে মই খেলা ধূলা কৰি ডাঙৰ হোৱা এইডোখৰত নহয় বাৰু অলপ এইফালে আছিলে এইডোখৰতো বহুত ছোৱালী চালোঁ ঘৰ মানে দেখা নাপায় হেৰিয়াৰ এইখনৰ ওচৰত আহি পাই গ'লো এতিয়া হেৰিয়াৰখনো চাই আছোঁ মানে মানে মোক লাগে এইকেইদিনতে 14-15 তাৰিখৰ ভিতৰত কিন্তু চব মানে এইখন পাইছোঁ কিন্তু মোক লাগে 7-seater পোৱা নাই হেৰিয়াখন অকল 5-seater মই ভাবি আছিলোঁ 7-seater নেকি পুৰা এইখনৰ দামটো দেখাই আছে এইখন হ'ল হেৰিয়াৰ এইখন হ'ল চাফাৰী ইয়াত মানে ইয়াত বহিব পাৰিব 5 মানুহ ইয়াত বহিব পাৰিব 7 মানুহ এইখনে মানে এইখনে ল'ম বুলি চিন্তা কৰিছোঁ আৰু এতিয়া ভৰিটো ব্ৰেকৰ পৰা উঠাই দিয়াৰ লগে লগে উঠাই দিলে নহয় এইটো পাৰ্কিঙত লগালে অট'মেটিক পাৰ্কিং আৰু পাৰ্কিংটো খুলিবৰ কাৰণে ভৰিটো ব্ৰেকত দবাই জাষ্ট এইখন দিলে অট'মেটিক ন অট'মেটিক এইটো কিন্তু কমফৰ্টেবল হেভি কমফৰ্টেবল হয় হেৰিয়াখন
আৰু বলে ইয়াৰ ভিতৰত বলে কোনোবাই মদ চিগেট কিবা যদি খাই দিয়ে সেই গোন্ধটো অটোমেটিকলি কি গুচি যায় ন দাদা? অঁ অটোমেটিকলি গুচি যায়, ইয়াৰ পিউৰিফাই অটো আছে। অঁ সেইটো কিবা পাৰ্চেণ্টকে এনেকে গুচি যায়, তই বাচিলি ন? এইটো চোৱা আকৌ গ্লাছ থব দিছে ইয়াতে। আৰু হেৰিয়াখনৰ ডিগ্ৰীটো মানে মই বহুত দখৰ এনেকে সোমাই গৈ থাকিব পাৰিম, সেইখিনি নহয় মানে বহুত ডাঙৰ দেই। তুমি আৰু ভাল গান লগাবা। ওৱান টু থ্ৰী হেৰিয়া। A few moments later. দাদে কাহিতে ৰোজ এটা ঘৰ পাই গ'লো, মানে ৰোজ এই ছদিনমান হৈ গ'ল, মানে বেছিজনী গম পায়ে যদি আপোনালোকে মানে তাইৰ পৰা জ্বৰ হৈ থাকে কিবা বেমাৰ কৰিছে এইফালে এইফালে। শুন এইভাগৰ পৰা মাথা কোনটো পিনে বিষায় সদায়? এইটো ছাইড বিষায় তাইভাগৰ, কি প্ৰব্লেম আছে? কাৰণ মাথা বিষ ন, সেইটো ডাঙৰ এটা প্ৰব্লেম হৈ মানে হ'বও পাৰিব। মাথা বিষ মই ইমান গুৰুত্ব দিয়া নহয়, ডাঙৰ প্ৰব্লেম নহয় নহয় বাৰু, কিনো হৈছে ন সেইটোকে দেখা দে, দেখাব যাওঁ পৰা, কাৰণ মাথাৰ লগত জড়িত দিনটো। তাকো দুপৰীয়া পৰা বিষায়, কেলে জানো টাইম লৈ বিষায়, টাইম লৈ আকৌ ৰাতিপুৱা বাদ দি দিয়ে হে, জানো এইটো কি হৈছে? তাইকে তাৰ পৰা দেখাওঁগে, তাই আকৌ হাঁহি আছে, হাঁহতি। ডাইৰেক্ট আহি এতিয়া মেডিকেলৰ ওচৰ পাই গ'লো, মানে ফাৰ্মাচী ইয়াতে বেক চাইডে পোৱা ডক্টৰ বহে। ডক্টৰ কেতিয়া পাবহি ছাৰ? পাবহি অঁ, এতিয়া পাবহি পোৱা, ৰখোঁ আৰু। তোমাৰ মাথা বিষৰ আছিলে ৰিজন আজি ওলাব। ডক্টৰ ওচৰলৈ পোৱা ৰোজ মাই গৈছে, বল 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 বল। গতিকে মোৰ মানে অলপ পেইন হয় এই, যদি মই চচমা নিপিন্ধাকে ঘূৰি ফুৰো মোৰ এইটো মাছ নাই, পেইনটো হয় আৰু এইটো মাইগ্ৰেইনৰ পেইনো এনেকুৱা হয় মানে। আৰু তুমি এতিয়া এইকেইটা ষ্টাৰ্ট কৰি দিয়া, বাকী মই কনচাল্টেশ্যন লিখি দিছোঁ, তুমি এবাৰ চকুৰ ডক্টৰক দেখাই ল'বা দেই। আৰু খেলি মেলি খেলিব পাৰে, এইটো গেছৰ কাৰণে লগত দিছোঁ। বাকী এইটো তোমাৰ ডাইৰেক্ট এতিয়া ডক্টৰ ওচৰৰ পৰা আহি পেলাই ৰোজৰ মাথা বিষ ভালেই হোৱা নাই, তাই মাথাত ধৰি ধৰি আছে, তাইক পুৰা উগাত আহিব লৈছে, ৰখি যা ৰখি যা, তাইক পুৰা আমাৰ ঘৰলৈ ভাত খাব লৈ আহিলোঁ পুৰা। মায়ে আজি ভাত কিহেদি বনালি বোলো বাইদেউ? ভাত কিহেদি ন, পোলাও। পোলাও দি বনাইছে পুৰা, এয়া গাহৰি পোলাও, তোমাৰ খুলি দিয়া খুলি দিয়া খুলি দিয়া খুলি দিয়া পুৰা মজাকে পোলাও। ৰোজৰ বেমাৰ হৈছে জানো নাই তই? তাই মনটো মাৰি আছে অ, বেমাৰ পুৰা এইফালে পোৱা পোলাও কি পোলাৰু বনাইছে ৰোজৰ মাথা বিষ, কিবা ইংলিছত কি কিবি কিবা এটা বেমাৰ হৈছে। আহ খবৰটো লৈ ইয়াতো লাজ লগা নাইহে হ'বলগীয়া সেইজনী, বল বল ভিডিঅ' কাট নকওঁ, ডাইৰেক্ট বল বল খোজকা পুৰা। এয়া কুকুৰ লভাৰে কুকুৰ, সোধ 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 পটককে সোধ, কি হৈছে ইংলিছত কি বুলি কয়? মাইগ্ৰেইন। হা? মাইগ্ৰেইন মাইগ্ৰেইন হৈছে মানে এইটোত মাথা বিষাই থাকে, দৰৱ খাব লাগে, খাই থাকিব লাগিব চাগে অ পুৰা। তাইৰ কাৰণে পোলাৰু অলপ বাঢ়ি থাকে, যা পোলাৰু আমি অসমীয়া, আমি খাতি অসমীয়া, কি কি বুলি কওঁ আমি, আমি পোলাৰু বুলি কওঁ। অ তই কি বুলি কওঁ? ইংলিছ জানো অলপ অলপ আৰু, পোলাও বুলিয়ে কয় হা দেই অসমীয়াটো। আমাৰ আকৌ মুখত নুফুটে, পোলাৰু বুলি ক'লেহে খাই ভাল লাগে হে মা। কেঁচা সোণৰ টুকুৰা পুৰা মজাকে গাহৰি দি ভাতটো খাওঁ, বহুত দিনৰ মই বহুত আগৰ আগৰ গান মনত পৰিছে, ভৰি পিছল খালে খামুচিবা গানটো শুনিছা? তহঁতি শুনিছ জানো? এফালে তই কোনটো শুনিছ?
এ মিনি তকে তকে দেখিলা পুরা গাহৰি দি ভাতটো খাওঁ ৰেডি হবে।